ডি বিভাগত বৃহৎ কেলেংকাৰী হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ এজন ঠিকাদাৰে আজি যিদৰে পি ডব্লিউ ডি বিভাগৰ ভিতৰত আতংক চলাইছে সেই আতংকৰ বাবে আমি অসমীয়া জীয়ৰী প্ৰয়াত জ্যোতিষা জ্যোতিষা দাসক হেৰুৱাবলৈ খুজিছোঁ আজি তেখেতৰ মাতৃ বাই আমি যথেষ্ট আৱেগিক এগৰাকী মাতৃ নিজৰ জীয়ৰীৰ পৰা যথেষ্ট আশা কৰিছিল আৰু মাতৃৰ ভিডিঅ' বাইটত সেই ঠিকাদাৰৰ নাম উল্লেখ কৰা গৈছে কিন্তু আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা অহংকাৰী ৰজাৰ দৰে ৰাৱণৰ দৰে ব্যৱহাৰ কৰি এই ঠিকাদাৰক ৰক্ষণা বক্ষণা দিছে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সুধিবলৈ বিচাৰোঁ যে আপোনালোকৰ সেই কেলেংগুটি ভ্ৰষ্টাচাৰী ঠিকাদাৰ সিমান মূল্যৱান কিয় জ্যোতিষা দাসৰ প্ৰাণৰ কোনো মূল্য আপোনালোকৰ বাবে কিয় নাই সেইখিনি কথা আমি জানিবলৈ বিচাৰোঁ যিদৰে জ্যোতিষা দাসৰ ওপৰত মাত্ৰ এই বিশেষ ঠিকাদাৰৰ বাবে আজি হেঁচা প্ৰয়োগ কৰা গৈছে মাই ভাব হিমন্ত বিশ্ব শর্মা ডাঙরিয়া তিন চারিজন ঘনিষ্ঠ ঠিকাদার বহুত আমার সর সরু কম বয়সর জুনিয়র ইঞ্জিনিয়র ওপর হেঁচা প্রয়োগ করা গৈছে আর সেই কারণে পি ডি বিভাগ হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ত্যাগ করব লাগে আর পি ডব্লিউডি বিভাগের উপর সিবিআইয়ারি হব সঠিক খবর শুদ্ধ খবর খবরের পেছনের খবর বরাকের প্রথম ডিজিটাল প্ল্যাটফর্ম বরাক বাতা টোয়েন্টি